নমস্কার দাকুল মই সচকাল মই উপস্থিত আছো বর্তমান কালকা কালকা হইছে হরিয়ানার এখন শহর আর এই কালকা শহরৰ পৰাই কালকা শহর অলপ মই দেখাই আছে আমাৰ মানসে কৰি আছে ওকে ওকে আর এই কালকা শহরৰ পৰাই কাইলৈ আমি ৰাতিপুৱা জার্নি কৰিম সিমলা লৈকে সিমলা জানে আমাৰ বৰফৰ ঠাই আৰু কালকাৰ পৰা সিমলালৈ যোৱা যিটো ৰাস্তা একদম মনোমোহক হয় কালকাৰ পৰা সিমলালৈ যোৱা যিটো জাৰ্ণি এই জাৰ্ণিটো সঁচাকৈয়ে মনোমোহা আপুনি কালকাৰ পৰা সিমলালৈ টয় ট্ৰেইন নতুবা বাছেৰে যাব পাৰে নতুবা আপুনি যদি বাইকাৰ হয় বাইকেৰে যাব পাৰে কিন্তু টয় ট্ৰেইনৰ যিটো জাৰ্ণি এই জাৰ্ণিটো স্বৰ্গসদৃশ আৰু সেইকাৰণে আমি টয় ট্ৰেইনত যোৱা সিদ্ধান্ত কৰিছিলোঁ আৰু আচল কথাটো হ'ল ইয়াৰ নেক্সট ভিডিঅ'ত এই জাৰ্ণিটোৰ ধুনীয়াকৈ দেখা পাব গতিকে সেই ভিডিঅ'টো আপুনি চাবলৈ নাপাহৰিব গতিকে এই ভিডিঅ'টোত আমি কেনেকৈনো দিল্লীৰ পৰা চণ্ডীগড় পালোঁ চণ্ডীগড়ৰ পৰা কেনেকৈ কালকা পালোঁ বা কালকাত আমি কেনেকৈ ট্ৰেইনত টিকট কাটিলোঁ গোটেইখিনি আপুনি গম পাব বা কালকাত আপুনি কেনেকৈ ষ্টে কৰিব পাৰিব এই গোটেইখিনি এই ভিডিঅ'টোত গম পাব গতিকে চাই থাকিব আৰু কমেণ্ট এটা কৰি জনাব কেনেকুৱা পাইছে মোৰ এটা অনুভৱ কওঁ দেই উৰাজাহাজত উঠাৰ পিছত বাহিৰৰ পৰিৱেশটোনো কেনেকুৱা সেইটো চাবলৈ মোৰ সঘনাই মন গৈছিলে আৰু মই সেইবাবে দুই এটা ক্লিপছ লৈ লৈছিলোঁ যিহেতু মোৰ এইটো প্ৰথম উৰাজাহাজত উঠা অভিজ্ঞতা মানে প্ৰথম দিনাই মই দুখন উৰাজাহাজত উঠিবলৈ সৌভাগ্য হৈছিলে প্ৰথম গুৱাহাটীৰ পৰা দিল্লী তাৰপিছত দিল্লীৰ পৰা চণ্ডীগড় এতিয়া কথাটো হ'ল মই যেনেকৈ বাহিৰৰ ক্লিপছবিলাক লৈছিলোঁ ঠিক তেনেকৈ প্ৰায় আগতে উঠা বহু যাত্ৰীয়েও তেনেকৈ বাহিৰৰ ক্লিপছবিলাক ল'বলৈ চেষ্টা কৰিছিলে আৰু এনেকুৱা ধৰণৰ অভিজ্ঞতাৰ আপুনি সন্মুখীন হৈছে নেকি যদি হৈছে জনাবচোন বেলেগ ধৰণৰ স্পীডত গৈছে গম পাইছা নাই আছিলে একদম কম সময়ত মানে 25-30 মিনিটত আহি পাই গ'ল আমি চণ্ডীগড় চণ্ডীগড় চাব নেকি কেনেকৈ আমি কালকাত থাকিম নে ইয়াত থাকিম সেইটো বস্তুৱে মই অলপ ৰিচাৰ্চ কৰিব লাগিব বুজিছা 10-15 মিনিট টাইম ল'বা খালি অৱশেষত আহি পালোহি চণ্ডীগড় এয়াৰপোৰ্ট চণ্ডীগড় এয়াৰপোৰ্ট আহিবলৈ আৰু কৈছে ডিফেন্স এয়াৰপোৰ্ট ফটো ভিডিঅ' কৰিব মানা কৰিছে তথাপিও কৰি আছোঁ আৰু দেই এয়া এতিয়া আমাৰ বেগবিলাক কি ওপৰত আছে সেইটোহে আপোনালোকৰ চাগে প্ৰশ্ন হৈছে বা সকলোৰে মনত প্ৰশ্ন হৈছে ত' বেগবিলাক আমি দিছি নাই ত' বেগবিলাক আমি ল'ব লাগিব এতিয়া গৈ আছোঁ এটা ফটো উঠোঁ চণ্ডীগড় এয়াৰপোৰ্টটো চাওক বৰ ধুনীয়া বহুদিনৰ মূৰত চণ্ডীগড় আহি পাইছোঁ আহ অ'কে আমি যি বেগ তাতে জমা দিছিলোঁ গুৱাহাটীত আৰু সেই বেগ এতিয়া ইয়াতে লওঁ সেইটো আহি থাকিব বেগটো লওঁ তাৰপিছত নিশ্চিন্ত কৰি আমি ওলাই যাম আৰু ইয়াৰ পৰা আহক আমাৰ বেগটো সঁচাকৈ আমাৰ বেগটো আহিবনে হয়নে কিন্তু সঁচাকৈ আহিব আহি আছে অ'কে অৱশেষত মানে আমাৰ বেগকেইটা অলপমান স্পেচিয়েলি পঠাইছে এনেকৈ এনেকৈ ধৰা ধৰা এইটো মোৰ এইটো মোৰ পালোঁ এইয়া এইকেইটা এনেকৈ দি ত' এয়া হৈছে শ্বহীদ ভগত সিং ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্ট চণ্ডীগড় শ্বহীদ ভগত সিং ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্ট চণ্ডীগড়ৰ পৰা যাত্ৰা আৰম্ভ কৰিছোঁ আমাৰ লগত আমি চাৰিজনৰ লগত
ৱেলকাম টু পঞ্জাৱ, বহু দিনৰ মূৰত পঞ্জাৱত। চাওক, বহু দিনৰ মূৰত পঞ্জাৱ, বহুদিন মানে 2015ৰ পিছত আমি দৰদাম কৰিম। আমি বহিলোঁ এখন টেক্সিত, আৰু দাদা এজন আছে জিত, তেখেতে আমাক লৈ যাব এতিয়া কালকালৈ। আৰু চণ্ডীগড়ৰ যি হাইৱে, হাইৱেটো চাওক প্ৰথমতে। আৰু আমি গাড়ীখন আচলতে 1000 টকাত ভাড়া কৰিছোঁ, ইয়াৰ পৰা 1 ঘণ্টামান লাগিব বুলি কৈছে কালকালৈ। বলকচোন আমাৰ লগত। মই এইকাৰণে যিদিনা হেৰি কৰিছোঁ, সেইদিনা এটা বস্তু ভাবিছোঁ যে পাঞ্জাবৰ ফিলিংটো এবাৰ লৈ চাওকচোন। বহুত দিনৰ মূৰত লৈ আছোঁ, অলপমান নষ্টালজিক অনুভৱ কৰিছোঁ। তো সেইখন গাড়ীতে আমি আহিলোঁ, বৰ্তমান আহি পালোঁ এই কালকা, কালকা ৰেলৱে ষ্টেচনৰ সন্মুখতে আছোঁ। আৰু এতিয়া হোটেল ল'ব লাগিব, হোটেল ৰোজ, হোটেল ৰোজ আহিছোঁ, ইয়াতে চাওক কি হয়। আৰু এই কালকাৰ পৰা আমি যাম চিমলা। আহকচোন হোটেল। তো এইখন হৈছে কালকা, কি ক'ব, চহৰ বুলিয়ে ক'ব। কালকা চহৰ ওপৰৰ পৰা চাওক, আমি আছোঁ হোটেল ৰোজ, আৰু বহু বেছি দাম নহয়, 1100 টকা। 1100 টকাত এয়া আমাৰ ৰুম, চাব এইটো ৰুম 1100 টকাত, এটা ৰাতিৰ কাৰণে, টেনশ্যন নাই, বঢ়িয়া ধুনীয়া আছে। এয়া মই আমাৰ জনে সুধি আছে, কালিৰ আমি দুটা টিকটটো হৈছে, বাকী দুটা টিকট হ'বনে নাই সুধি আছে। ভগৱান, হ'লে ভাল আছিলে ন, সেই দুটা টিকট হ'লে। এইও আমাৰ কেমেৰা পাৰ্চন দেই, মানে কথাটো হৈছে কি, মানে আমাৰ এই কালকাৰ পৰা চিমলালৈ আমি যাব লাগে। কালকাৰ পৰা চিমলালৈ যাব লাগিলে আমাৰ টিকট কনফাৰ্ম হ'ব লাগিব, সেই যিটো সৰু সৰু ট্ৰেইনত, সেই ট্ৰেইনটো আপোনালোকে ইউটিউবত মাৰি চালেও গম পাব, আৰু আমাৰ ভিডিঅ'টো চাই থাকিব তেতিয়া ভালকৈ গম পাব। সেই ট্ৰেইনৰ টিকটটোৰ কাৰণে বহুত মানে দিগদাৰ, গতিকে সেই টিকটটো আমাৰ দুটা কনফাৰ্ম হ'ল অলপ আগতে, কিন্তু দুটা কনফাৰ্ম হোৱা নাছিলে, আমি 4 জন, গতিকে সেই দুটা যে কনফাৰ্ম হোৱা নাই, এওঁ ক'লে যে ৰাতিপুৱা জেনেৰেল টিকট দুটা কাটি ল'বা, তাৰপিছত উঠি গুচি যাব, হৈ গ'ল, বঢ়িয়া। আৰু ইয়াতে এয়া জোনটো চাওক, কালকা ষ্টেচন হাৰিয়ানা, ট্ৰেইনটোৰ ৰাস্তাটো চাওক না, জুই ধৰি বৰ্তমান জুই পুৱাই আছে, জুই ধৰি জুই পুৱাই আছে, গতিকে ইয়াতে 16 ডিগ্ৰী বৰ্তমান, কিন্তু আমি এনেকৈ আছোঁ, আমি মানে অসমৰ মানুহতো। আৰু এইখনেই হৈছে ফেমাছ কালকা মাৰ্কেট, আৰু এই কালকা মাৰ্কেটৰ ছাইডত ধাবাবিলাক আছে, যিহেতু ইয়াৰ পৰা সেই জাৰ্ণিটো ষ্টাৰ্ট হয়, সেই ট্ৰেইনৰ স্পেচিয়েল জাৰ্ণিটো ইয়াৰ পৰা ষ্টাৰ্ট হয়, গতিকে ইয়াত বহু মানুহ আহি এই হোটেলবিলাকত থাকে। আৰু স্পেচিয়েলি এই হোটেলবিলাকৰ দাম বহুত বেছি নহয়, এটা ৰিজনেবল প্ৰাইচ, গতিকে আপোনালোকে আহিলেও ধুনীয়াকৈ থাকিব পাৰিব, 800, 900, 1000, 1500 এনেকুৱা এটা প্ৰাইচত ধুনীয়াকৈ থাকিব পাৰিব। আৰু এটা ঠাণ্ডা ফিলিংছটো আছে, ধুনীয়া, কি ক'ম, এতিয়া আমি খাম। তো এইখন ধাবাত আমি খাম, অ'কে দেৰি যায়, এইখন ধাবাত আমি খাবলৈ লৈছোঁ। চাউলটো কিন্তু বহুত ঠাণ্ডা দিছিলে, সেইকাৰণে অলপমান আকৌ ইয়াতে সেইখনত গৰম কৰি দিব। তো ভাত খালোঁ, কিন্তু ভাতৰ এটা প্ৰব্লেম আছে, মানে ইয়াতে এইটো প্ৰব্লেমেই পাঞ্জাৱত, মানে চাউলটো খুব কমকৈ পোৱা যায়, গতিকে এওঁলোকে এটা 2 কেজি চাউলৰ যদি ৰান্ধে 2 দিনমান চলাই দিয়ে ফ্ৰিজত থয়, তো চাউলটো গোন্ধ ওলাই যায়, সেইটো এটা প্ৰব্লেম, গতিকে এইটো অলপ প্ৰব্লেম পাইছোঁ। এতিয়া এইটো ইয়াতে খুব চলে, তো ল'লোঁ, খাব লাগিব।
দে ইয়ার দেবি ইয়ার দুই মিনিট।